নমস্কাৰ বন্ধু বান্ধৱীসকল অন্য এটা ধৰ্মমূলক ভিডিঅ' লৈ মোৰ শাস্ত্ৰ কথা ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ প্ৰিয় বন্ধু বান্ধৱীসকল ভাল মানুহবোৰেহে কিয় সদায় দুখী হৈ থাকিব লগা হয় আৰু বেয়া লোক অৰ্থাৎ পাপুলবোৰেহে কিয় সুখী হৈ থাকে বন্ধু বান্ধৱীয়ে আপুনি নিশ্চয় অনুমান কৰি আহিছে যে দৰাচলতে এনেকুৱাই হয় ইয়াৰ দুটা কাৰণ আছে ইয়াৰ বিষয়ে সকলো কথা ক'বলৈ চেষ্টা কৰিম আগবঢ়াৰ আগতে যদি আপুনি মোৰ চ্যানেলটা সাবস্ক্রাইব করা নাই হলে চ্যানেলেটা সাবস্ক্রাইব আইকনটো বেলাইকনার অন কৰি ৰাখক যাতে আমি দিয়া ভিডিঅবোৰৰ নোটিফিকেশন আপুনি পাই থাকে যে ভাল মানুহক ভগৱানে কিয় দুখ দিয়ে বন্ধু বান্ধৱী এবাৰ এখন গাঁৱত তিনিজনী ছোৱালীৰ সৈতে এজনী বিধৱা মহিলা আছিল গাভৰু বয়সতেই তাইৰ প্রতি মৃত্যু হয়েছিল তিনিজনী ছোৱালীৰ লালন পালন কৰি ডাঙৰ দীঘল কৰাৰ সমস্ত দায়িত্ব তাইৰ গুৰৰ ওপৰত পৰিছিল বেচিৰি তিনিজনী ছোৱালীক লৈ কলৈ যাব কি কৰিব সৰু সৰু ছোৱালীকেইজনী অকলে এৰি কোনো কাম কৰিব পৰা নাছিল ইফালে সমাজৰ মানুহৰ পৰা নানান ধৰণৰ কথাও শুনিব লগাত পৰিছিল তাইৰ কোনো ৰাস্তা নোহোৱা হৈ গৈছিল নিজৰ প্ৰতিৰ কথা ভাবি যেনে তেনেকৈ ছোৱালীকেইজনীৰ ভৰণ পোষণ কৰিছিল একদিন তাই অত্যাধিক চিন্তা কৰাৰ বাবে বেমাৰত পৰিছিল তাইৰ চিন্তা আছিল যে ছোৱালীকেইজনী কি হ'ব কেনেকৈ পালন পোষণ হ'ব এইবিলাক কথাতেই ভাবি ভাবি এদিনাখন তাইৰ বেমাৰ বেছিকৈ বাঢ়ি গ'ল আৰু তাইৰ অন্তিম সময় আহি পালে মৃত্যুৰ সময়ত যমৰজাৰ এজন দূত প্ৰাণ লোৱাৰ বাবে তাইৰ ওচৰলৈ গ'ল যমৰজাৰ দুটজন মহিলাগৰাকীৰ প্ৰাণ লোৱাৰ কাৰণেই আহিছিল কিন্তু যমদূতৰ মহিলাগৰাকী আৰু তাইৰ ছোৱালী তিনিজনীৰ অৱস্থা দেখি তেওঁৰ সিহঁতৰ প্ৰতি দয়াও খজিল কাৰণ মহিলাগৰাকী অচেতন অৱস্থাত মাটিত পৰি আছিল আৰু ছোৱালী তিনিজনীয়ে ওচৰত বহি ইনাই বিনাই কান্দি আছিল জমদুতে ভাবিলে যে যদি মই এই সৰু সৰু ছোৱালী তিনিজনীৰ মাকক জমনগৰ লৈ যাওঁ তেতিয়া ছোৱালী তিনিজনীক কোনে চাব কোনে কৰিব সিহঁতক পালন পোষণ কিছু সময় ভাবি ভাবি মহিলাগৰাকীৰ প্ৰাণ নোলোৱাকৈয়ে জমদুত যমনগৰলৈ উভতি গ'ল জমপুৰি গৈ পোৱাত যমৰজাই তেওঁক সুধিলে তুমি খালী হাতে কিয় ঘূৰি আহিলা তুমিতো সেই বিধৱা নাৰীগৰাকীয়ে প্ৰাণ অনাৰ বাবে গৈছিলা তেতিয়া জন্তুতে ক'লে হে স্বামী মোৰ ভুল হৈ গ'ল ক্ষমা কৰি দিয়া মই তাইৰ প্ৰাণ আনিম বুলি ভাবিও প্ৰাণ আনিব নোৱাৰিলোঁ যদি মোৰ জেগাত আপুনি প্ৰাণ আনিব গ'লহেঁতেন হয়তো আপুনিও সেই মহিলাগৰাকীক জীৱনদান দিলেহেঁতেন মই সেই সৰু সৰু ছোৱালীকেইজনী মোক চাব নোৱাৰিলোঁ যেতিয়া মই প্ৰাণ আনিব গৈছিলোঁ তাতকৈ দেখা পাইছিলোঁ যে মহিলাগৰাকীৰ সৰু সৰু তিনিজনী ছোৱালী আছিল আৰু সিহঁতে মাকক সাৱটি ধৰি ইনাই বিনাই কান্দি আছিল যদি মই মহিলাগৰাকীৰ প্ৰাণ লৈ আহিলোঁ হ'ল সেই সৰু সৰু ছোৱালীকেইজনীক কোনে চোৱা চিতা কৰিলে হ'ল মৃত্যু লোকত থকা সকলো মনুষ্য স্বাৰ্থকৰ কোনে চালে হয় সিহঁতক মতলবী মানুহবোৰে কোনেও সহায় নকৰিলে হ'ল হে ধৰ্মৰাজ আপোনাক মই প্ৰাৰ্থনা কৰিছ আপুনি সেই বিধৱা মহিলাগৰাকীক কিছুদিনলৈ জীৱনদান দিয়ক তাই যাতে তাইৰ সৰু সৰু ছোৱালীকেইজনীক ডাঙৰ কৰিব পাৰে যমদুতৰ কথা শুনি ধৰ্মৰাজে ক'লে হে দূত এই সংসাৰৰ সকলো প্ৰাণীৰ মৃত্যু নিশ্চিত কৰা সময়মতে হয় না কোনোবাৰ আয়ুস কমাব পাৰি না বঢ়াব পাৰি না তুমি কোনোবাক জীৱন দিব পাৰা না সময়ৰ আগতে কোনোবাৰ প্ৰাণ ল'ব পাৰা যাৰ ভাগ্যত যি লিখা থাকে সেইটোৱেই উচিত হয় তুমি কাৰো ভাগ্য সলনি কৰিব নোৱাৰা তুমি আজি সৃষ্টিৰ নিয়মক উলংঘা কৰিছা তুমি আজি বহুত ডাঙৰ অপৰাধ কৰিলা সেইবাবে তুমি ইয়াৰ চাজা পাবই লাগিব যাওক এতিয়া তুমি পৃথিৱীত গৈ মনুষ্যৰ ৰূপত জন্ম লোৱা আৰু তুমি কৰা অপৰাধৰ চাজা ভোগ কৰা কথা শুনি যমদূতে ক'লে হে প্ৰভু ধৰিত্ৰী লোকৰ পৰা মোৰ উদ্ধাৰ কেতিয়া হ'ব আৰু কেনেকৈ হ'ব তেতিয়া ধৰ্মৰাজে কয় হেদূত পৃথিৱীত গৈ যেতিয়া তিনিবাৰ নিজৰ মূৰ্খামিৰ খেল খেলি হাঁহিবি তেতিয়া তোমাৰ উদ্ধাৰ হৈ যাব বন্ধু বান্ধৱী সেইখিনি কৈয়ে ধৰ্মৰাজে দুটক ধৰিত্ৰীলৈ ঠেলা মাৰি দিলে দুট পৃথিৱীত মনুষ্যৰ শৰীৰত আহিলে তেওঁৰ শৰীৰত বস্ত্ৰ নাছিল মৃত্যু লোকৰ এটা নিয়ম আছে যে যেতিয়া কোনোবা মনুষ্য জন্ম লয় তেতিয়া একেবাৰে নিবস্ত্ৰ হৈ আহে সেয়েহে দুটজনেও নিবস্ত্ৰ হৈ প্ৰথম ৰাতিত ঠাণ্ডাত পৰি আছিল সেই সময়ত সেইফালেদি এজন মচিম গৈ আছিল ঠাণ্ডাৰ পৰা বাচিবলৈ তেওঁৰ ল'ৰা ছোৱালীৰ বাবে কাপোৰ আনিব গৈছিল ৰাস্তাৰ কাষত এজন নগ্ন ব্যক্তিক দেখি তেওঁৰ মৰম জাগি গ'ল তেওঁ নিজৰ ল'ৰা ছোৱালীৰ বাবে কাপোৰ নানিলে কিন্তু সেই জমদুটক কাপোৰ আৰু কম্বল কিনি দিলে তেতিয়া জমদূতে ক'লে হে ভাই আপুনি মোক কাপোৰ আৰু কম্বল দি বহুত ডাঙৰ উপকাৰ কৰিলা মোৰ না কোনোবা পৰিয়াল আছে না মোৰ ঘৰ আছে না মোৰ কিবা বস্তু ধন সম্পত্তি আছে মুচিয়ে ক'লে ভাই তুমি মোৰ লগত আহা তোমাক মই ভজন আৰু কাম দিম মুচিৰ জন্তুটোক লৈ নিজৰ ঘৰত গুচি গ'ল ঘৰত মুচিৰ পত্নীয়ে দেখিলে যে আপুনিতো আমাৰ ল'ৰা ছোৱালীৰ কাৰণে কাপোৰ আনিব গৈছিলা কিন্তু ল'ৰা ছোৱালীলৈ একো নানিলা উল্টা এজন আৰু মানুহ লৈ আহিছা মুচিৰ পত্নীৰ বহুত খং উঠিলে আৰু মুচিৰ লগত কাজিয়া কৰিব ধৰিলে মুচিক নানান ধৰণৰ ভাল বেয়া ক'বলৈ ধৰিলে তাকে দেখি জমদুতে জোৰ জোৰ কৰি হাঁহিব ধৰিলে তেতিয়া তেওঁক হাঁহা দেখি মচিয়ে ক'লে আপুনি কিয় হাঁহিব ধৰিছা এনেকুৱা কি দেখিলা তুমি তেতিয়া জমদুতে ক'লে ভাই মোৰ হাঁহিৰ ৰহস্য এতিয়া ক'ব নোৱাৰোঁ সময়ত মই নিজে কৈ দিম জমদূত সিহঁতৰ ঘৰতে থাকিব ল'লে আৰু তেওঁ মুচিৰ সকলো কাম শিকি ল'লে জমদুত মুচিৰ ঘৰত কাম কৰিব ধৰিলে তেওঁ বহুত সুন্দৰ সুন্দৰ জোতা বনাব ধৰিলে তেতিয়াৰ পৰাই মুচিৰ চেণ্ডেল জোতা বেছিকৈ বিক্ৰী হ'ব ধৰিলে মুচিৰ জোতাৰ প্ৰশংসা গোটেই ৰাজ্যত হ'ব ধৰিলে তেওঁ বহুত ধনী হৈ গ'ল ডাঙৰ ডাঙৰ ৰজা মহাৰজাইও মুচিৰ ঘৰত বনোৱা জোতা চেন্দেল ল'ব ধৰিলে যেতিয়াৰ পৰা জমদুত মুচিৰ ঘৰলৈ আহিলে তেতিয়াৰ পৰাই মুচিৰ ঘৰখনত উন্নতি হ'ব ধৰিলে ধনৰ অভাৱ নোহোৱা হ'ল এদিন হঠাৎ ৰজাৰ এজন সৈনিক চামৰালৈ মুচিৰ ঘৰলৈ আহিল আৰু ক'লে চোৱা মুচি আমাৰ মহাৰাজে এইখন চামৰাৰে বনোৱা জোতা পিন্ধিব বিচাৰিছে এইখন চামৰা বহুত দামী হয় গতিকে ইয়াৰ পৰা এযোৰ ধুনীয়া জোতা বনাই দিয়া এইখন চামৰা বেয়া নকৰিব ধ্যান দিব যাতে এইখন চামৰাৰে এযোৰ সুন্দৰ জোতা তৈয়াৰ কৰি দিব পাৰা সৈনিকে মুচিক চামৰাখন দি গুচি গ'ল এইফালে মুচিয়েও যমদুতক বুজাই দিলে যে চোৱা এইযোৰ মহাৰাজৰ জোতা হ'ব ইয়াত কোনো ধৰণৰ ভুল নকৰিবা এইখন চামৰা বহুত দামী হয় সেয়াই যাতে বেয়া নহয় ৰজাক ইয়াৰ পৰা এযোৰ জোতা লাগে গতিকে সুন্দৰকৈ বনাই দিবা ভুলতে যদি চেণ্ডেল বনাই দিয়া ৰজা বহুত খং কৰিব আৰু মোক বহুত ডাঙৰ চাজা দিব মুচিয়ে ইমান ধুনীয়াকৈ বুজাই দিয়াৰ পিছতো জমদুটে জানি বুজিয়াই সেই চামৰাখনৰ চেণ্ডেল বনাই দিলে যেতিয়া মুচিয়ে চেণ্ডেল দেখিলে তেওঁৰ উশাহ নিশাহ বাঢ়িব ধৰিলে আৰু জমদুটক দাঁত মাৰিব ধৰিলে তাতেই ক্ষান্ত না জমদুতক রাখি মারিবহিল আর কবলে ধরলে যে মূর্খ তুমি এয়া কি করলা তোমাক ইমান বারে বারে বুঝবার পিছতো কিয় চেন্ডেল বনাই দিলা এটা মোক রজায়ফ করিব। তুমিও মরিবা আর তোমার লগত ময়ও মারা যাব লাগিব রজায় আমার গোটাই পরিবার বরবাদ দিব মুসিক অত্যন্ত দুঃখী দেখি খেল খেলফেলে হারি ধরলে তেও হহা দেখি মুসিয়ে কলে হে মূর্খ মানু গোটাই কাম বেয়া করে এটা হাঁব ধরি এটা জমদুতে কলে চা জোতা নিয়ার রজা আহি আছে সৈনিকক দেখি মুসির হাত ধুড়ি কটাব ধরেলে ভাবিল যে এতিয়া জোতা কে মো কিন এটা মানে সৈনিক মুসির কাক পালে আর কবলে ধরেলে হে মুসি ভাই কালি যে মই সামরা দি তার জোতা বনাব নালে তাৰে এটা সেন্ডেল বনাই দিবা কাৰণ ৰজা চাহাবৰ মৃত্যু হৈ গ'ল আমাৰ ইয়াত নিয়ম আছে যে মৰা মানুহক চামৰা চেণ্ডেপ পিন্ধাই অন্তিম ক্ৰিয়া কৰিব লাগে বন্ধু বান্ধৱী সৈনিকৰ কথা শুনি মচিৰ এনেকুৱা লাগিল যেন মৰাশৰীৰ প্ৰাণ নতুনকৈ আহিল তেওঁৰ হাতৰ পৰা লাঠি এৰ খাই মাটিত পৰিল আৰু তেওঁ জংজুটক ভৰিত ধৰিলে আৰু ক্ষমা খুজিব ধৰিলে মচিৰ এনেকুৱা কাৰ্য দেখি জংজোঁতে বহুত জোৰ জ্বৰকৈ হাঁহিব ধৰিলে মচিয়ে সুধিলে যে হে ভাই তুমি কিয় হাঁহি আছা তেতিয়া যমদুতে ক'লে সময়ত মই হাঁহাৰ কাৰণ কৈ দি বন্ধু বান্ধৱী তাৰে একদিন পিছতেই মুচিৰ দোকানত তিনিজনী গাভৰু ছোৱালী এজনী বুঢ়ীৰ সৈতে আহিছিল সেই তিনিজনী ছোৱালীৰ বিয়া হ'বলৈ গৈ আছিল সেয়াই সিহঁতৰ কাৰণে জতাৰ মাপ দুব আহিছিল ছোৱালী তিনিজনী দেখি যমদুতে চিনি পালে যে সেই তিনিজনী ছোৱালী দেখোন যাৰ মাকৰ প্ৰাণ নিব আহি ঘূৰি গৈ আজি মই চাবা ফুৰি আছোঁ কিন্তু আজি সেই ছোৱালী তিনিজনী গাভৰু হৈ গল আৰু বহুত ধুনীয়াও হয় চন্দ্ৰুতে বুঢ়ীক সুধিলে হে মাতা এই তিনি কন্যা কোন হয় বুঢ়ীয়ে কলে যে ইহঁতৰ মা সৰুতেই মৰি গৈছিল ইহঁতৰ কোনো চাহাৰা নাছিল সেইবাবে ময়ে ইহঁতক মোৰ লগত ৰাখিলো মোৰ লগত কোটি কোটি টকা আছে কিন্তু মোৰ ভাগ্যত কোনো নাই সেয়ে ইহঁতকে মই মোৰ লগত ৰাখিলো ইহঁতক ময়েই লিখা পঢ়াৰ পৰা সকলো কৰিলো আজি মই ভাল ঘৰত ইহতর বিয়া ওলাইছো কথা শুনি জমদুতে ভাবিব ধৰিলে যে পৰমাত্মাই কৰে ভালেই করে যদি সেই সময়ত মাকে নমৰিলে হয় তেতিয়া ইহত ভয়ানক জীৱন জীবন কটাবহে ইহঁতৰ মাকে মৰাৰ কারণে আজি ইহত ভাল ভাল ঘৰৰ বোৱাৰী হবলৈ গে আছে আৰু এই বুধির কৌটি টকাৰ মালিকও ইহতেই হব এই কথা ভাবি আগৰ মূর্খালির কথা ভাবি জমদুতে জোৰ জোৰ কৰি হাঁহিব ধৰিলে সি এতিয়ালৈ তিনিবাৰ হাঁহিলে জমদুটক ভৰা দেখি মচিয়া সুধিলে যে হে ভাই এতিয়া তুমি কিয় হাঁহিব ধৰিলা অনুগ্ৰহ কৰি তোমাৰ হাঁহিৰ ৰহস্যৰ কথা বুজাই দিয়া তেতিয়া জমদূতে ক'লে হে ভাই মই এতিয়ালৈ তিনিবাৰ হাঁহিলোঁ এতিয়া মই আপোনাক হাঁহিৰ কাৰণ জনা মই এজন জমদুত হওঁ এইমাত্ৰ যি তিনিজনী ছোৱালীক জোতাৰ মাত দিব আনিছিল সেই তিনিজনী ছোৱালী যেতিয়া সৰু সৰু হৈ আছিল তেতিয়া সিহঁতৰ মাক ডাঙৰ বেমাৰত পৰিছিল মাকৰ অন্তিম সময়ত যমৰজাই মোক সিহঁতৰ মাকৰ প্ৰাণ নিব পঠাইছিল আৰু মই সিহঁতৰ দুখ দেখি মই প্ৰাণ নোলোৱাকৈয়ে ঘূৰি গৈছিলোঁ তেতিয়াৰ পৰাই মোক যমৰজাই অভিহাত দি লিখিবলৈ পঠাই দিলে মই নিৰ্দিষ্ট ৰাস্তাৰ কাষত পৰি আছিলোঁ তেতিয়া আপুনি ঘৰত মাতি আনিলা মোক অনাৰ বাবে আপোনাৰ পত্নী আপোনাৰ লগত বহুত কাজিয়া কৰিছিল কাৰণ আপুনি আপোনাৰ ল'ৰা ছোৱালীৰ পইচাৰে মোৰ কাৰণে কম্বল আৰু কাপোৰগিলি দিছিলা তেতিয়া মই প্ৰথমবাৰ আপোনাৰ পত্নীক দেখি বহুত হাঁহিছিলোঁ আপোনাৰ পত্নী সেই পইচাখিনিৰ বাবে বহুত দুখী হৈছিল যিখিনি পইচা আপুনি মোৰ বাবে খৰচ কৰিছিলা কিন্তু তোমাৰ পত্নীয়ে লাভটো দেখা পোৱা নাছিল যে মই অহাৰ বাবে আপোনাৰ ঘৰৰ ভাগ্য সলনি হ'ব গৈ আছে দ্বিতীয়বার হাঁই উঠিছিল আপনার ঘামি দেখি তেতিয়া তুমি রজার জোতার চেণ্ডেল বনোৱাৰ বাবে ধমকি দিছিলা আনকি আহিছিলা আপুনি খালি ৰজাৰ জোতাৰ বাবে ভাবি আছিলা আপুনি গম পোৱা নাছিলা যে ৰজাৰ লগত কি ঘটনা ঘটি গেল গোটেই ৰাজ্যতেই গম পাই গৈছিল যে ৰজাৰ মৃত্যু হৈ গৈছে কিন্তু আপোনাৰ ধ্যান ৰজাৰ জোতাতহে হে মাঠ আছিল। আমি যি যি পাও পাওঁ সেইটোৰ হাহক হাহ কান্দো খং কৰ মৰম কিন্তু যি দেখা নাপাওঁ যি হ'ব লগা আছে হ'ব পাৰে সেই কথা কোনেও নাভাবোঁ পৰমাত্মাই কেতিয়াবা যি কৰে ভালৰ কাৰণেই আমাৰ মংগলৰ কাৰণেই কেতিয়াবা বেয়া কৰে আমি সেই ভালটো দেখা নেপাওঁ যি ভৱিষ্যত আমাৰ লগত হ'ব গৈ আছে কেতিয়াবা কেতিয়াবা আমাৰ লগত বহুত ভাল দিন আহে কিন্তু ভৱিষ্যত আমাৰ বেয়া হৈ যায় সেই ঘটনাক আমি দেখা নেপাওঁ যিকোনো ঘটনাৰ লগত ভাল বেয়া দুয়োটাই থাকিব পাৰে আমি প্ৰত্যেক ঘটনাক সময়ৰ ফলাফল বুলি চলিব লাগে বন্ধু বান্ধৱীয়ে এতিয়া আপোনাক কয় যে ভাল মানুহ কিয় দুখী হৈ থাকে ইয়াৰ দুয়োটা কাৰণ এয়াই যে ভাল মানুহৰ লগত বেয়া এইকাৰণেই হয় যে পিছত সিহঁতৰ বহুত ভাল দিন অহাৰ সময় আহি যায় দ্বিতীয় কাৰণ যেতিয়া মানুহৰ লগত বেয়া হয় বা বেয়া দিন আহে তেতিয়া তেওঁ ভগৱানৰ ওচৰলৈ গুচি যায় প্ৰাৰ্থনা কৰিব ধৰে যাৰ পৰা তেওঁৰ সকলো পাপ আৰু দখ মুচিব ধৰে ঈশ্বৰৰ ভক্তিয়েই মুক্তিৰ সত্যপথ হয় য'ত নেকি ভাল মানুহকহে ঈশ্বৰৰ ভক্তি কৰিব বাৰে বাৰে সুবিধা দিয়ে এনেকৈয়ে জম দুটোৱে মুচি শিকাই থৈ যম লগ গুচি যায় আপোনাৰ নিশ্চয় আমাৰ ভিডিঅ' ভাল লাগিছে গতিকে ভিডিঅ'টো এটা লাইক কৰি কমেণ্টত জয় শ্ৰীকৃষ্ণ লিখিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব নেপাহৰিব ধন্যবাদ